নমস্কাৰ মোৰ ছাবস্ক্ৰাইবাৰসকল, আজি ৰাতিপুৱা শুই উঠিয়ে লতা মংগেশকাৰ জী ঢুকোৱা খবৰটো শুনি বহুত দুখ লাগিল। যোৱাকালি মই বাৰ লগত তেওঁৰ বিষয়ে পঢ়িছিলোঁ। আহকচোন তেওঁৰ বিষয়ে পাঠটোত কি লিখা আছে পঢ়ো। লতা মংগেশকাৰ জীৰ জন্ম 1929 চনৰ 28 ছেপ্টেম্বৰত ইন্দোৰত হৈছিল। তেওঁৰ দেউতাকৰ নাম আছিল দীননাথ মংগেশকাৰ আৰু মাতৃৰ নাম আছিল হেৱন্তী মংগেশকাৰ। জন্মৰ পিছতে তেওঁৰ দেউতাকে তেওঁৰ নাম হৃদয়া ৰাখিছিল। পিছত তেওঁৰ নাম হৃদয়া সলনি লতা ৰাখিলে। জানেনে কিয়? ভাৱ বন্ধন নামৰ এখন নাটকত তেওঁৰ দেউতাকে লতিকা নামৰ এটি নাৰী চৰিত্ৰত অভিনয় কৰিছিল। চৰিত্ৰটোৰ দ্বাৰা তেওঁৰ দেউতাক ইমানেই প্ৰভাৱিত হ'ল যে তেওঁৰ নামটোকে সলাই লতা ৰাখিলে। তেওঁৰ দেউতাক দীননাথ মংগেশকাৰ এজন সংগীত গুৰু আছিল। লতা মংগেশকাৰ জীয়ে সৰুৰে পৰা সংগীতৰ বিষয়ে তেওঁৰ দেউতাকে কোৱা সকলো কথায়ে লিপিবদ্ধ কৰি গৈছিল। কিন্তু তেওঁ কেতিয়াও দেউতাকৰ সন্মুখত গাবলৈ সাহস কৰা নাছিল। এবাৰ তেওঁৰ দেউতাকে তেওঁৰ শিষ্যসকলক ৰাগ পুৰিয়াথনশ্ৰী শুনাই আছিল। হঠাতে কিবা কামত তেওঁ অলপ সময়ৰ কাৰণে বাহিৰলৈ উঠি যাব লগা হ'ল। লতা জীয়ে শিষ্যসকলক গীত গাই থকা শুনি আছিল। তেওঁৰ ভাৱ হ'ল যেন এজন ল'ৰাই ৰাগটো ফুলকৈ গাইছে, সেইবাবে তেওঁ সোমাই গৈ ল'ৰাজনক ৰাগটো গাই শুনালে। সেইখিনি সময়তে তেওঁৰ দেউতাক ভিতৰলৈ সোমাই আহিল আৰু লগে লগে লতাজীৰ মাকক চিঞৰি ক'লে যে ঘৰতে ইমান ভাল গায়িকা আছে, অথচ মই গমেই নাপাওঁ। সেই সময়ত লতাজীৰ বয়স আছিল 5 নে 6 বছৰ। লতাজী 9 বছৰ বয়সত তেওঁৰ দেউতাকে এবাৰ চোলাপুৰত যাত্ৰা কৰিব গৈছিল। তাত লতাজীয়ে চোলাপুৰৰ নতুন থিয়েটাৰত ৰাগ থম্বাৱতী আৰু 2টা গীত গাইছিল। সেয়াই আছিল তেওঁৰ মঞ্চত গোৱা প্ৰথম গান। তেওঁ কোকিলকণ্ঠী বুলিও কোৱা হয়। তেওঁ নিজৰ সুকণ্ঠৰ বাবে বিশ্বজুৰি বহু সন্মান অৰ্জন কৰিছিল। তেওঁৰ জীৱনকালত অসংখ্য সন্মানীয় বঁটা প্ৰাপ্তি কৰিছিল। তেওঁ কিছুদিনৰ পৰা অসুখৰ বাবে মুম্বাই ব্ৰিছ কেণ্ডি হস্পিটেলত চিকিৎসাধীন হৈ আছিল। অৱশেষত নিয়তি হাতত আজি ৰাতিপুৱা তেওঁ হাৰ মানি আমাক সকলোকে এৰি স্বৰ্গগামী হ'ল। তেওঁৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক। Thank you.
সুযোগ দিয়ার বাবে আপনা লোক সকলকে ধন্যবাদ।